এক ভয়ঙ্কর পথ দুর্ঘটনা আৰু থিতাতে নিহত হল সাতজনকৈ লোক। এই এখন ইন'ভা আৰু এখন ট্ৰাকৰ মাজত সংঘটিত হল মুখামুখি সংঘৰ্ষ, যাৰ বাবে সাতজনকৈ লোকে প্ৰাণ হেৰুৱাব লগা হল। ডিব্ৰুগড়ৰ লেপেটকোটাত সংঘটিত হৈছে এই ভয়ঙ্কর পথ দুৰ্ঘটনা। আৰু এই পথ দুৰ্ঘটনা কিদৰে সংঘটিত হবলৈ পালে, এক ভয়ঙ্কর পথ দুৰ্ঘটনা, ডিব্ৰুগড়ৰ ভয়ঙ্কর দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে সাতজনে। ট্ৰাক আৰু ইন'ভাৰ মাজত ভয়ঙ্কর দুর্ঘটনা, ডিব্ৰুগড়ত ভয়ঙ্কর পথ দুর্ঘটনা, শিশুসহ সাতজনকৈ লোকে প্ৰাণ হেৰুৱালে। লেপেটকোটাৰ ঘূৰণীয়াত সংঘটিত হৈছে দুর্ঘটনা। ইন'ভাখনৰ নম্বৰ AS01JC3076। দুর্ঘটনাৰ পিছতে দহ খাৱৈত বাগৰি পৰিছিল ইন'ভাখন। এক শোকাবহ দুর্ঘটনা সংঘটিত হৈছিল ডিব্ৰুগড়ৰ লেপেটকোটাৰ ঘূৰণীয়াত। আৰু এই ঘূৰণীয়াত সংঘটিত যি পথ দুর্ঘটনা, এই দুর্ঘটনাত শিশু মহিলাসহ সাতজনকৈ লোকে প্ৰাণ হেৰুৱাব লগা হল। আৰু স্থানীয় যিসকল লোক আছে, প্ৰত্যক্ষদৰ্শী আছে, তেওঁলোকৰ অভিযোগ অনুসৰি অবৈধ পাৰ্কিঙৰ বাবে এই শোকাবহ দুৰ্ঘটনাটো সংঘটিত হল। এক বিবাহ অনুষ্ঠানৰ অভ্যৰ্থনা অনুষ্ঠানৰ পৰা আহি আছিল ইন'ভা গাড়ীত থকা আৰোহীসকল, আৰু এটা পৰিয়াল ধ্বংস হৈ গ'ল। এটা পৰিয়াল ইন'ভাখনত আহি আছিল বিবাহ অভ্যৰ্থনা অনুষ্ঠানৰ পৰা। তাৰ পাছতে ডিব্ৰুগড় লেপেটকোটাৰ ঘূৰণীয়াত এই ভয়ঙ্কৰ পথ দুৰ্ঘটনাত পতিত হয়। আৰু দুৰ্ঘটনাত এখন ট্ৰাকৰ সৈতে মুখামুখি সংঘৰ্ষ হয়, যাৰ বাবে সাতজনকৈ লোকে প্ৰাণ হেৰুৱাব লগা হ'ল। আৰু ডিব্ৰুগড়ত সংঘটিত হৈছে এই পথ দুৰ্ঘটনাটো। কেইবাবাৰো সেই স্থানৰ লোকে বা সেই স্থানৰ ব্যৱসায়ীসকলে জিলা উপায়ুক্তক স্মাৰক পত্ৰ প্ৰদান কৰি আহিছিল অবৈধ পাৰ্কিং উঠাবৰ বাবে, কিন্তু সেই অবৈধ পাৰ্কিঙৰ সমস্যা নিৰ্মূল কৰিবলৈ সক্ষম নহ'ল জিলা উপায়ুক্ত তথা ৰাজ্যৰ পৰিবহণ বিভাগ তথা ডিব্ৰুগড় জিলা পৰিবহণ বিভাগ, যাৰ বাবে এনে এক শোকাবহ পথ দুৰ্ঘটনাৰ বলি হ'ব লগা হ'ল এটা পৰিয়াল। সাতজনকৈ লোক এটা এই শোকাবহ পথ দুৰ্ঘটনাৰ বলি হ'ব লগা হ'ল। ডিব্ৰুগড়ত সংঘটিত হৈছে এই পথ দুৰ্ঘটনাটো। ঘটনাস্থলীত পৰৱৰ্তী সময়ত ডিব্ৰুগড় জিলা উপায়ুক্ত উপস্থিত হৈছে আৰু ঘটনাস্থলী পৰিদৰ্শন কৰিছে, স্থানীয় লোকৰ সৈতে মত বিনিময় কৰিছে আৰু ব্যৱসায়ীসকলৰ সৈতেও মত বিনিময় কৰিছে। আৰু সেই স্থানতো কিন্তু সকলোৱে এটাই অভিযোগ উত্থাপন কৰিছে যে এই অবৈধ পাৰ্কিঙৰ বাবেই এই ঘটনা সংঘটিত হ'বলৈ পালে। আৰু তীব্ৰবেগী এখন ট্ৰাকে যিহেতু মহতিয়াই নিলে এই ইন'ভা গাড়ীখন, আৰু দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে ইন'ভা গাড়ীখন দ' খাৱৈত বাগৰি পৰে। দুৰ্ঘটনাগ্ৰস্ত যিখন ইন'ভা, ইন'ভাখনৰ নম্বৰ হৈছে AS01JC3076। আৰু সম্প্ৰতি ট্ৰাকখনৰ যি চালক হেণ্ডিমেন বৰ্তমানো পলাতক অৱস্থাত আছে বুলি জানিব পৰা গৈছে। আৰু দুখৰ খবৰ যে বিবাহ অভ্যৰ্থনা অনুষ্ঠানৰ পৰা আহি থকা অৱস্থাতে এই ভয়ংকৰ পথ দুৰ্ঘটনাৰ সন্মুখীন হ'ব লগা হ'ল। আৰু এই দুৰ্ঘটনাটোত সাতজনকৈ লোকে প্ৰাণ হেৰুৱাব লগা হ'ল। আৰু এই প্ৰাণ হেৰুৱা লোকসকলৰ মাজত আছিল শিশু মহিলাসহ, আৰু শিশু মহিলাসহ সাতজনকৈ লোকে যি প্ৰাণ হেৰুৱাব লগা হ'ল। এক প্ৰকাৰ পৰিবহণ বিভাগৰ যি হেমাহী, জিলা প্ৰশাসনৰ যি হেমাহি, এই হেমাহিৰ বাবে যেন এই পথ দুৰ্ঘটনাটো সংঘটিত হ'বলৈ পালে। আৰু উজনি অসমৰ যিসমূহ পথ, প্ৰায়সমূহ পথেই আচলতে যমদূতলৈ পৰিণত, আৰু কিয়নো যিসমূহ মানুহ, যিসকল লোক ইতিমধ্যে সেই পথেৰে ডিব্ৰুগড় তিনিচুকীয়ালৈ ভ্ৰমণ কৰিছে, শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া এই পথেৰে যিসকল মানুহ গৈছে, সেইসকলে জানে যে সেই পথৰ দুৰৱস্থা, যমদূতলৈ পৰিণত হৈছে সেই পথ, যাৰ বাবে এনে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈ আহিছে, সঘনাই সংঘটিত হৈ আহিছে। আৰু আজিৰ যি শোকাবহ, কালিৰ নিশাৰ ভাগত যি এই পথ দুৰ্ঘটনা সংঘটিত হৈছিল, এই পথ দুৰ্ঘটনাই পুনৰ পৰিবহণ বিভাগ অৰ্থাৎ জিলা প্ৰশাসনৰ হেমাহিৰ ফুপুলা স্বৰূপে যেন প্ৰদৰ্শন কৰিছে। কিয়নো জিলা উপায়ুক্তক বাৰে বাৰে সেই স্থানৰ বিভিন্ন দল, সংগঠন, স্থানীয় ৰাইজ, ব্যৱসায়ীসকলে স্মাৰক পত্ৰ প্ৰদান কৰি আহিছিল এটা অবৈধ পাৰ্কিঙৰ যি সমস্যা, সেই সমস্যা দূৰ কৰিবৰ বাবে, কিন্তু কোনো ধৰণৰ ব্যৱস্থা লোৱা নাছিল, যাৰ বাবে এনে ভয়ংকৰ পথ দুৰ্ঘটনাৰ বলি হ'ব লগা হ'ল এইসকল লোকে। সাতজনকৈ লোকে অকাল মৃত্যু সাৱটিব লগা হ'ল এই ভয়ংকৰ পথ দুৰ্ঘটনাত পতিত হৈ। আৰু পুনৰবাৰ জনাইছোঁ, ডিব্ৰুগড় লেপেটকোটাত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা। নিশাৰ ভাগত সংঘটিত হৈছিল এই পথ দুৰ্ঘটনা। বিবাহ অভ্যৰ্থনা অনুষ্ঠানৰ পৰা আহি থকা অৱস্থাতে এখন ট্ৰাকৰ সৈতে মুখামুখি সংঘৰ্ষ হৈছিল। দ্ৰুত গতিত আহি থকা এখন ট্ৰাকৰ সৈতে মুখামুখি সংঘৰ্ষ হ'ল ইন'ভাখনৰ, যাৰ বাবে দুৰ্ঘটনাত পতিত হ'ল সাতজনকৈ লোক, প্ৰাণ হেৰুৱাব লগা হ'ল সাতজনকৈ লোক, শিশুসহ সাতজনকৈ লোকে প্ৰাণ হেৰুৱাব লগা হ'ল। পৰৱৰ্তী সময়ত অৱশ্যে ডিব্ৰুগড় জিলা উপায়ুক্ত ঘটনাস্থলীত উপস্থিত হৈছিল আৰু ঘটনাস্থলী পৰ্যবেক্ষণ কৰিছিল। আৰু সকলোৱে কিন্তু জিলা উপায়ুক্তৰ সন্মুখত সেই মুহূৰ্তটো অবৈধ পাৰ্কিঙৰ সমস্যাৰ কথাই অৱগত কৰিছিল।
গাড়িবিলাকৰ মানে স্পীডবোৰ ৰাস্তাই নিচে বহুত বেয়া খাল বাম আছে, কিন্তু গাড়ীয়ে স্পীডটো কোনো গাড়ীয়ে কমাই নিদিয়ে মানে, গতিকে সেইটো কাৰণে বেয়া বেয়া এক্সিডেণ্টবিলাক সদায় সঘনাই হ'ব ধৰিছে। প্ৰশাসনে এইটো মানে পালে হেৰি কৰি দিয়ে আৰু মানে এইবিলাক কি কৰোঁ কি কৰে প্ৰশাসনৰ মানে এইটো অৱহেলাৰ হেৰিয়াতে হৈ যায় এইবিলাক কাহিনী। নামে হাতে মই বিশেষ পোৱা নাই, তেখেতেতো ডিব্ৰুগড় ফালৰ পৰা আহি আছিলে, এতিয়া ট্ৰাকখনতো ধৰি লওক মৰাণৰ আহি আছিল, এনেকুৱা অৱস্থাতে মানে এক্সিডেণ্টটো হৈছে মুখামুখি। ট্ৰাকখনৰ মানে পূৰা স্পীডটো বহুত বেছি আছিল, কি দিওঁ মানুহ মানে ট্ৰাকখনত কি অনা আছিলে, ট্ৰাকখনত বিশেষ কি আছিলে মই সেইটো নাজানো, মানে পূৰা পেকিং আছে, ট্ৰাকখনৰ আছে, ট্ৰাকখনে মুঠতে কাক চপাই দিয়াৰ কাৰণে এক্সিডেণ্টটো হৈছে বুলি মই জনামতে মানুহ ছজন আছে এতিয়ালৈকে জনামতে, আপোনাৰ তিনিজন স্পট ডেড হৈছে বুলি আমি গম পাইছোঁ, নাজানো কিমানটো সত্য, কিন্তু দুজন হৈছে, দুজন স্পট ডেড হৈছে আৰু বাকীকেইজন এতিয়া ইতিমধ্যে প্ৰশাসনে আপোনাৰ মেডিকেললৈ লৈ গৈছে, আসাম মেডিকেললৈ, তাত কি হৈছেগৈ এতিয়া।